নমস্কাৰ বন্ধুসকল আজি মই বিশেষকৈ মহিলাসকলৰ বাবে যিসকল নতুনকৈ মাতৃ হৈছে অথবা মাতৃ হ'বলৈ ওলাইছে সেইসকলৰ বাবে এক গুৰুত্বপূৰ্ণ তথা অতি দৰকাৰী বিষয়ৰ ওপৰত আলোচনা কৰিম আশা কৰোঁ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে নতুন মাতৃসকল বহুত বেছি লাভৱান হ'ব পাৰিব গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু চাই ভাল লাগিলে লাইক নিশ্চয় কৰিব শ্বেয়াৰ কৰিব যাতে আন মাতৃসকলৰো উপকাৰ হয় যদি আপুনি মোৰ চেনেলটো নতুনকৈ চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব যাতে এনেধৰণৰ নলেজেবল ভিডিঅ'সমূহ নটিফিকেশ্যন আপুনি সোনকালে পাব পাৰে সকলোকে আন্তৰিক শুভেচ্ছা জনায় মই মোৰ চেনেললৈ বহুত বহুত স্বাগতম জনাইছোঁ আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ যেতিয়া এটা শিশু জন্ম হয় মাকে এটা কথা জনাৰ দৰকাৰ যে প্ৰথম তিনি চাৰিদিন স্তনৰ পৰা গাখীৰ নাহে এক হালধীয়া ৰঙৰ তৰল নিৰ্গত হয় যাক কোৱা হয় কল'ষ্ট্ৰাম এই তৰলবিধ শিশুটিৰ বাবে বহুত বহুত উপকাৰী হয় কাৰণ তাৰ পৰা শিশুটিৰ শৰীৰত বিভিন্ন ইনফেকশ্যনৰ সৈতে যুঁজিবৰ বাবে শক্তি পায় আগৰ দিনত আইতাসকলে এইবোৰ কথা জানিছিল কিন্তু আজিকালি যিমানে আধুনিকতাৰ পিনে আমি আগবাঢ়িছোঁ মানুহৰ মাজত বিদেশী চিন্তাধাৰা বাঢ়িবলৈ ধৰিছে সেই সময়ত আইতাসকলে এটা বহুত দৰকাৰী কথা কৈছিল যে শিশুটি জন্ম হোৱাৰ পাছত চল্লিছ দিন শিশুটিৰ লগত মাক বিচনাত থাকিব লাগে আমি সেইবোৰ পাহৰি গৈছোঁ আজিকালি মাতৃসকলতো পিছদিনাই বজাৰ কৰিবলৈ ওলাই যায় মহিলাসকলে নিজে গাখীৰ খুৱাব নোখোজে কাৰণ বিষ হৈ আছে আৰম্ভণিতে যদি আপোনাৰ শৰীৰে শিশুটিক গাখীৰ খুৱাব লাগে বুলি গম নাপায় আৰু সেইটো কেনেকৈ গম পায় যেতিয়া মাকৰ স্তন শিশুটিৰ মুখত স্পৰ্শ হয় স্তনৰ পৰা মাকৰ মস্তিষ্কলৈ এটা মেছেজ যায় যাৰ ফলত এক হৰমনৰ সৃষ্টি হয় যিয়ে স্তনত গাখীৰ উৎপন্ন কৰে গতিকে এই গাখীৰ যদি আৰম্ভণিৰ পৰা শিশুটিয়ে নাপায় অথবা কমকৈ পায় এই নৱজাত শিশুৰ বাবে এক গম্ভীৰ সমস্যা হৈ পৰে কিয়নো শিশুটিয়ে তাৰ নিজৰ ভাগৰ খাদ্যখিনি নাপায় আৰু পেটু নভৰে যাৰ কাৰণে শিশুটিয়ে কান্দি থাকে এনেকুৱা এটা অৱস্থাত এগৰাকী মাতৃৰ বাবে বহুত চিন্তাৰ বিষয় হৈ পৰে গৰ্ভাৱস্থাত যদি কোনো মহিলাৰ পি চি অ'ডি সমস্যা থাকে অৰ্থাৎ পলিচিষ্টিক অভেৰিয়ান ডিজিজৰ সমস্যা থাকে ল' বা হাই থাইৰডৰ সমস্যা থাকে হাই ব্লাড প্ৰেছাৰ থাকে ডায়েবেটিছ থাকে বা মহিলাৰ হৰমনৰ সমস্যা থাকে পিছত সেই হৰমনৰ সমস্যাৰ কাৰণে স্তনত গাখীৰ কমি যাব ধৰে যদি শিশুটিৰ জন্মৰ কিছুদিন পিছত মাকে বাথ কণ্ট্ৰল পিল অৰ্থাৎ গৰ্ভ নিৰোধক বড়ী ব্যৱহাৰ কৰে তাৰ কাৰণেও মিল্ক প্ৰডাকশ্যন কমি যায় যদি মাকে শিশুটিক বিশেষকৈ ৰাতি গাখীৰ নোখোৱাই তাৰ টোপনি ক্ষতি হোৱাৰ ভয়তে হওক বা তাৰ ওজন বাঢ়ি যোৱাৰ ভয়তে হওক তেন্তে সেইটো বহুত ডাঙৰ ভুল শিশুক বিশেষকৈ ৰাতি গাখীৰ খুৱাব লাগে এনে নকৰিলে মস্তিষ্কলৈ এক সংকেত বা ছিগনেল যায় যে সিমান গাখীৰ প্ৰয়োজন নাই যিমান শৰীৰে উৎপন্ন কৰি আছে তেতিয়া ষ্টনত গাখীৰ লাহে লাহে কমিবলৈ ধৰে অতি কমেও দুইৰ পৰা তিনি সপ্তাহলৈকে শিশুটিক মাকে নিজৰ কোলাৰ সংস্পৰ্শত ৰাখি ষ্টন পান কৰাব লাগে যাক স্কিন টু স্কীন কণ্টেক্ট বুলি কোৱা হয় গাখীৰ খোৱা ইমান সহজ নহয় মা খোৱা ইমান সহজ নহয় বহুত কষ্ট খহিবলগীয়া হয় এগৰাকী মাক হ'বলৈ হ'লে সদায় তিনি চাৰি লিটাৰ পানী খাব লাগে যাৰ ফলত মাকে ডিহাইড্ৰেশ্যনৰ পৰা বাচি থাকিব লগতে উপযুক্ত পুষ্টিকৰ খাদ্য এগৰাকী মাকৰ বাবে বহুত উপকাৰী কেতিয়াবা কিছুমান মহিলাৰ নিপুল ভিতৰলৈ সোমোৱা থাকে যাক ৰিট্ৰেক্টেড নিপুল বুলি কোৱা হয় যাৰ ফলত শিশুটিয়ে গাখীৰ চুবিবলৈ অসুবিধা পায় তেনে ক্ষেত্ৰত নিপুল শ্বিল্ড বুলি এক আহিলা পোৱা যায় সেইটো নিপুলত লগাই গাখীৰ খুৱাব পাৰি অথবা মিল্ক পাম্পৰ সহায়ত গাখীৰ বটলত উলিয়াই খুৱাব পাৰি ষ্টনপানৰ ফলত যে কেৱল শিশুটিৰহে উপকাৰ হ'ব এনে নহয় মাকৰো উপকাৰ হয় যি মাকে এবছৰলৈকে গাখীৰ খুৱাব পাৰে তেনে মহিলাৰ ব্ৰেষ্ট কেঞ্চাৰ হোৱাৰ সম্ভাৱনা নাথাকে বা কমি যায় ষ্টনপান কৰোৱাৰ সময়ত মাকে মন কৰিবলগীয়া কথা হৈছে যে শিশুটিয়ে যিটো ষ্টনৰ পৰা গাখীৰ খাই আছে সেই ষ্টনটো লাহে লাহে অলপ কোমল বা ঢিলা হোৱাৰ দৰকাৰ কিন্তু যদি শিশুটিয়ে ঠিকভাৱে গাখীৰ নাখায় বা ষ্ট'নত গাখীৰ ভৰি থকা যেন হৈ থাকে তেতিয়া মাকে প্ৰতি দুঘণ্টাৰ মূৰে মূৰে ব্ৰেষ্ট পাম্পৰ সহায়ত গাখীৰখিনি উলিয়াই পেলাবৰ বাবে চেষ্টা কৰিব লাগে কাৰণ যি গাখীৰ ষ্টনত ৰৈ যায় তাৰ পৰা ইনফেকশ্যনৰ সৃষ্টি হয় ব্ৰেষ্ট ফিডিঙৰ সময়ত যদি ষ্টনত ইনফেকশ্যন হৈ যায় তেতিয়া ষ্ট'নত বহুত কষ্ট হয় এটাটো মাকে শিশুটিক গাখীৰ নোখোৱাব যাৰ ফলত শিশুটিৰ অনিষ্ট হয় আৰু দ্বিতীয়তে যদি ইনফেকশ্যন বাঢ়ি যায় আৰু সময়মতে ডক্টৰৰ ওচৰ নাচাপে তেতিয়া এই ইনফেকশ্যনৰ কাৰণে ব্ৰেষ্টৰ ভিতৰত পোজ হ'বলৈ ধৰে যাৰ কাৰণে বহুত ক্ষেত্ৰত বহুত মহিলাৰ অপাৰেচনো কৰিবলগীয়া হয় গতিকে ব্ৰেষ্ট ফিডিঙৰ সময়ত এটা কথা সদায় মন কৰিব যে যদি ষ্টনত কোনো ৰঙা হৈ পৰে বিষ অনুভৱ কৰে আৰু বিষ নকমে তেন্তে অতি সোনকালে ডক্তৰৰ পৰামৰ্শ লয় যেন এতিয়া জানো হওক ষ্টনত যদি গাখীৰ কমি যায় বা নাথাকে তেন্তে গাখীৰ বঢ়াবলৈ হোমিঅ'পেথিকৰ কি কি মেডিচিন থাকে এনেই হোমিঅ'পেথিকৰ বহুত ধৰণৰ মেডিচিন থাকে যি গাখীৰ ব্যৱহাত ব্যৱহাৰ কৰিব পাৰি গাখীৰ বহুৱাত ব্যৱহাৰ কৰিব পাৰি তাৰ ভিতৰত কিছুমান কমন মেডিচিনৰ নাম মই ক'বলৈ ওলাইছোঁ এক নম্বৰ মেডিচিন হৈছে লেক ডেফ্লোৰেটাম দুই নম্বৰ লেকটোকা ভিৰচা তিনি নম্বৰ ৰেচিনাছ কমিউনিছ চাৰি নম্বৰ আৰ্টিকা ইউৰেঞ্চ পাঁচ নম্বৰ গেলেগা অফিচিয়েলিছ ছয় নম্বৰ এগনাছ কেষ্টাছ সাত নম্বৰ প্লেচেণ্টা থ্ৰী এক্স এই মেডিচিনসমূহ কেনেকৈ ব্যৱহাৰ কৰিব তলৰ ড্ৰেছক্ৰিপশ্যনত দিয়া হৈছে আপোনালোকে যদি এনেকুৱা কোনো সমস্যাত ভুগি আছে তেনেহ'লে ওচৰৰ হোমিঅ'পেথিক চিকিৎসকৰ পৰামৰ্শ লওক আৰু লক্ষণ অনুযায়ী ঔষধ সেৱন কৰক নিশ্চয়কৈ আপুনি তেনে সমস্যাৰ পৰা পৰিত্ৰাণ পাব পাৰিব বন্ধুসকল মই খুব সামান্যভাৱে তথ্যখিনি আপোনালোকে বুজি পোৱাকৈ অৱগত কৰালোঁ আশা কৰিছোঁ মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক নিশ্চয় উপকৃত হৈছে এনেধৰণৰ নলেজেবল ভিডিঅ'সমূহ পাই থাকিবৰ বাবে মোৰ চেনেলটোৰ লগত সংলগ্ন হৈ থাকক তেনেহলে হলে নেক্সট ভিডিওত আন এটি গুরুত্বপূর্ণ বিষয় লৈ আপোনালোকৰ ওচৰত হাজিৰ হোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আহিছোঁ থ্যাংক ইউ সো মাছ বাই